আইসিত আমি আজি ডিগবৈ বিভিন্ন জাতি জনগোষ্ঠীয় সংগঠনসমূহ একত্ৰিত মঞ্চ গঠন কৰা হৈছে। 22টা সংগঠন মিলি পিনে আজি আমি অৰ্থনৈতিক অৱৰোধ কৰিছোঁ। ইয়াৰ অৰ্থ হ'ল আমি ডিগবৈত যিটো আইচি আমাৰ ৰিফাইনাৰী আছে আৰু গোলা টাৰ্মিনেল প্ৰকল্প আছে তাত 73 ডিগবৈ অঞ্চলৰ পৰা 100% থলুৱা নিযুক্তিৰ কাৰণে আমি আজি 22টা সংগঠনে ওলাই আহিছোঁ। আৰু আমি এই পৰ্যায়স্থলীৰ পৰা আমি আইচি কৰ্তৃপক্ষ আৰু প্ৰশাসনৰ হকে দিব বিচাৰিছোঁ যে ইয়াৰ যাতে 2008 চনৰ পাছৰ পৰা যিসকল ডিগবৈ বাহিৰৰ যুৱক যুৱতী সংস্থাপন পাই আছে তেওঁলোকক অনতি পলমে ইয়াৰ পৰা বহিষ্কাৰ কৰি পিনে ডিগবৈ অঞ্চলৰ পৰা যুৱক যুৱতী নিৰ্মাণ যুৱতী সংস্থাপন দিয়ক, এই আমি আমাৰ 22টা সংগঠনে আমি দাবী জনাইছোঁ। কিন্তু তেওঁলোকে দল সংগঠনৰ দাবী কোনো গুৰুত্ব প্ৰদান কৰা নাই। গতিকে আমি ক্ষোভিত হৈছোঁ, দল সংগঠনে আজি 22টা দল সংগঠন একত্ৰিত হৈ আমি ওলাই আহিছোঁ। তেল সংমণ্ডলৰ আমি আজি অৰ্থনৈতিক অৱৰোধ কৰিছোঁ আৰু এইখিনিতে এটা কথা আই অ' চি কৰ্তৃপক্ষক আমি জনাই দিব বিচাৰোঁ, যিসকল বহিৰাগত যুৱকে 2008 চনৰ পৰা ইয়াত কৰ্মসংস্থাপন তেওঁলোকে নিয়োজিত হৈ আছে তেওঁলোকক শীঘ্ৰে বাহিৰ কৰিব লাগিব। যদি তেওঁলোকক বাহিৰ নকৰে তেতিয়াহ'লে আমি আটাইকেইটা দল সংগঠনে তেওঁলোকক বাহিৰ কৰিম। তাৰ কিন্তু ভয়াৱহ পৰিস্থিতিৰ সন্মুখীন হ'ব, তাৰ বাবে কিন্তু ডিগবৈ দল সংগঠনে জগৰীয়া নহয়। আৰু এটা কথা, ডিগবৈ টাৰ্মিনেল প্ৰকল্পত আমাৰ ডিগবৈ আটাইকেইটা দল সংগঠনে দাবী দিয়া আছে যে আমাৰ ডিগবৈ থলুৱা যুৱক যুৱতীসকলে কৰ্মসংস্থাপন তাত পাব লাগিব। কিন্তু আই অ' চি কৰ্তৃপক্ষক ষড়যন্ত্ৰ কৰি আমাৰ ডিগবৈ দল সংগঠনৰ দাবী তেওঁলোকে নাকচ কৰিছে। গতিকে আমি আজি এই প্ৰতিবাদস্থলীৰ পৰা জনাই দিব বিচাৰোঁ, গোলাই টাৰ্মিনেল প্ৰকল্পটো আমাৰ ডিগবৈ 100% থলুৱা যুৱক যুৱতীসকলে কৰ্মসংস্থাপন পাব লাগিব। আমি আৰু আই অ' চি যি দাবী দিয়া আছে সেই দাবী যদি তেওঁলোকে গুৰুত্ব প্ৰদান নকৰে তেতিয়াহ'লে আমি অধিক তীব্ৰভাৱে আমি জংকী আন্দোলন কৰিবলৈ বাধ্য হ'ম।